নমস্কাৰ মই কল্পনা কলিতা আপোনালোকক আজি মই স্বাগতম জনাইছো ইনসাইড এনি খুলজা সিম সিম প্রোগ্রাম টুলে আজি মোৰ বেগত কি কি সিক্রেটস আছে আপোনালোকে গম পাব মই বেছি ডাঙৰ বেগ কেৰি নকৰো মোৰ লগত সদায় দুটা বেগ থাকে এটা এটো সাইজৰ এটা এটো সাইজৰ মানে স্লিং বেগ এটা থাকে এটো বেগ মই মোৰ গাড়ীত থৈ দিওঁ আৰু মই জেনেৰেলি যেতিয়া গাড়ীৰ পৰা নামো তেতিয়া মই এনেকুৱা ধৰণৰ বেগ কেৰি কৰোঁ ঠিক আছে তো মই আজি সৰু বেগটোৰ পৰা ষ্টাৰ্ট কৰি মোৰ বেগত কি কি আছে ৰাবাৰ বেণ্ড লিপষ্টিক আকৌ লিপষ্টিক এখন কাৰ্ড কেৰি কৰি ফুৰোঁ কাৰণ পটককৈ পইচা চইচা দৰকাৰ হৈ যাব পাৰে মই জেনেৰেলি ইমান কেশ লগত কেৰি নকৰোঁ এইটো বেগত এখন কাৰ্ড থাকে আৰু ঠিক আছে আকৌ লিপষ্টিক ক্লিপ চ' এই বেগটো খালী ইমানেই কেৰি কৰোঁ এইটো বেগত প্ৰথমে মই দেখাইছোঁ বেগটোৰ বাহিৰত মই এটা চেনিটাইজাৰ কেৰি কৰোঁ কাৰণ আমি য'ত ত'ত যি টি কৰি ফুৰোঁ মানে খোৱাৰ সময়ত ধৰক ভাল পানী নাপাবও পাৰোঁ চ' চেনিটাইজাৰ ইউজ কৰোঁ এনেকৈ মই লৈ ফুৰোঁ মৰমো লাগে বস্তুটো দেখিবলৈ প্ৰথমে ছোৱালী মানুহৰ কম পানী ফোনটো সকলোৱে কেৰি কৰে বাৰু তাৰপিছত ৱালেট পইচা ইয়াত অকণমান কেশ থাকে কাৰ্ডছ থাকে লগত মা দেউতাৰ ফটো এইখিনি কেৰি কৰোঁ এইটো সদায় লগত থাকে তাৰপিছত বডি মিষ্ট মই খুব ভাল পাওঁ ইউজ কৰি পাৰফিউম ইমান ইউজ নকৰোঁ কিন্তু বডি মিষ্টটো মই ভাল পাওঁ এইটো এটা মোৰ লগত থাকে তাৰপিছত থাকে গগলছ স্পেক্স সেইবোৰ সকলোৰে থাকে এইটো বেগত দুটা থাকে জেনেৰেলি তাৰপিছত ৱেট টিছু সেইটো সকলোৱে কেৰি কৰে আমাক ধৰক ফ্ৰেছ হ'ব লাগে কেতিয়াবা মেকআপ ৰিমুভ কৰিব লাগে তো ৱেট টিছুটো লগত থাকে তাৰপিছত মোৰ লগত একচুৱেলি যথেষ্টখিনি এটা বস্তু থাকে মই লিপ বাম খুব ইউজ কৰোঁ মানে মোৰ উঠখন খুব ড্ৰাই হৈ থাকে চ' মোৰ লগত বহুতকেইটা লিপ বাম আছে এইকেইটা লিপ বাম ব্ৰুটছৰ লিপ বাম আছে এইটো কি হয় বাৰু বেবী লিপছ আছে কালাৰ বাৰ আছে এইকেইটা মই ইউজ কৰোঁ মোৰ লগত থাকে তাৰপিছত আৰু লিপ বাম ওলাইছে বডি কেয়াৰৰ লিপ বাম এইটো খুব ভাল তাৰপিছত লিপষ্টিক আকৌ লিপষ্টিক কাৰণ ছোৱালী মানুহ লিপষ্টিক লগায় সকলোৱে লগায় ময়ো লগাওঁ মোৰ লগত এটা গুৰুত্বপূৰ্ণ বস্তু ইউজ কৰোঁ মানে লগত ৰাখোঁ ইউজো হয় সেইটো হ'ল চেনিটেৰী নেপকিন বহুতে হয়তো লাজ কৰিব পাৰে চেনিটেৰী নেপকিনৰ কথা ক'বলৈ কিন্তু মই লাজ নকৰোঁ কাৰণ এইখিনি বহুত গুৰুত্বপূৰ্ণ কথা মই মোৰ লগত এইকাৰণেই কেৰি কৰোঁ কেতিয়াবা মোৰো দৰকাৰ হয় আৰু কেতিয়াবা ধৰক মোৰ ফ্ৰেণ্ডছৰো দৰকাৰ হয় একচুৱেলি মই এটা মোৰ নিজৰ এক্সপিৰিয়েঞ্চ এটা শ্বেয়াৰ কৰিম কাৰণ মই এইটো কিয় মোৰ লগত ৰাখোঁ এনে এদিন সকলোৰে হয় পিৰিয়ডছ হয় ছোৱালী মানুহৰ এইটো নেচাৰেল কথা চ' মোৰো হৈছিল সেইখিনি সময়ত মোৰ বেগত এই বস্তুটো নাছিল চ' মই বহুত বেছি বিপদত পৰিছিলোঁ চ' বিপদত পৰাৰ কাৰণে সেইদিনাখনৰ পৰা মই শিক্ষা পালোঁ যে এই বস্তুটো হওক নহওক নিজৰ বেগত লৈ ফুৰিব লাগে আৰু মই সকলো ছোৱালীবোৰকো কৈছোঁ যে এইটো বস্তু কেৰি কৰিলে অকল আপোনালোকৰ নিজৰ কাৰণে নহয় বেলেগৰ কাৰণেও এটা ডাঙৰ হেল্প হয় এটা ৰাবাৰ বেণ্ড ওলাব ৰাবাৰ বেণ্ড চুলি বান্ধিব লাগে আৰু কি ওলাব আকৌ লিপষ্টিক বহুতকেইটা লিপষ্টিক ওলাইছে বেগৰ পৰা তাৰপিছত থাকে এনেকুৱা ক্লিপ আৰু আৰু নাই ফাৰ্ষ্ট অফ অল লিপ বাম মই কৈছোঁৱে মোৰ উঠখন বহুত বেছি ফাটে চ' লিপ বাম আৰু ছেকেণ্ডলি চেনিটেৰী নেপকিন আৰু থাৰ্ড হ'ব থাৰ্ড কি বুলি কওঁ নিজৰ ৱালেটটো যিখিনি পইচা থাকে কাৰ্ডছ থাকে সেইখিনি বেগৰ ভিতৰত কেৰি কৰোঁ এটা বস্তু যিটো মই কেৰি নকৰি মই ইনকমপ্লিট হৈ থাকোঁ সেইটো হ'ল মোৰ মোবাইল ফোনকেইটা একচুৱেলি বহুত দৰকাৰী বস্তু অকল কামৰ বুলি নহয় ঘৰৰ কাৰণে মা দেউতাৰ কাৰণে বহুত দৰকাৰী কাৰণ আমি ছোৱালী মানুহ দিন নাই ৰাতি নাই ঘূৰি ফুৰিব লাগে চ' ফোনটো থাকিলে মাহঁতৰ টেনশ্যন কম হৈ থাকে সেইকাৰণে মই মোৰ ফোনকেইটাকে লগত কেৰি কৰি ফুৰোঁ ফাৰ্ষ্ট অফ অল মোৰ মানে চেঞ্জ কৰিব মোৰ একেবাৰে ইচ্ছা নাই কাৰণ তেওঁলোকৰ বেগত কি থাকিব পাৰে সেইখিনি চাগে মোৰ দৰকাৰী বস্তু নহয় মোৰ বেগত সদায় মই মোৰ নিজৰে দৰকাৰী বস্তু কেৰি কৰোঁ চ' মোৰ তেনেকুৱা চইচ নাই তথাপিও মই প্ৰিয়ংকা চোপ্ৰা বেগটো চাৰ্ট কৰিব ইচ্ছা কৰোঁ যদি আজি আপোনালোকে মোৰ বেগৰ ছিক্ৰেটছবোৰ চাই আপোনালোকে ভাল পালে তেনেহ'লে আপোনালোকে ইনচাইড এনি চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক
guys, press the bell icon and subscribe to our channel Inside Any to never miss any updates.